হ্যালো এভরিওয়ান, আজি ফল লৈ আৰু ইয়া কিবা শরীফা নে কি আটলাস নামেৰে জনা যায়, আপনার ফলে জানাবচোন। কেইদিনমান আগত এটা পোস্ট পাইছিলোঁ, ই হাজার গুণেৰে সমৃদ্ধ কেঞ্চাৰৰ প্ৰতিষেধক বুলি, নিয়মীয়া সেৱনে কেঞ্চাৰ প্ৰতিৰোধ কৰে বুলি পাইছিলোঁ। গতিকে এই বিৰল ফলবিধ খুব কম পোৱা যায় বুলি কৈছে অসমত, আৰু গতিকে খাই চালোঁ, ভালে, মিঠাটেঙা খোৱা। আপোনালোকৰ ফালে কি নামেৰে জনা যায় জনাবচোন দেই। আৰু এইফালে এজন আমাৰ হৈছে নিশাৰ ভকত, অতি আদৰৰ, তেখেতে নাম লৈ আছে, গতিকে আপোনালোকেও উপভোগ কৰকচোন তেখেতৰ নাম। ৰাতি 1 বজাত উঠি নাম লৈ আছে, সবাহ সবাহ কৰিছে, গতিকে আপোনালোকেও চাওক, টোপনি নাই, সবাহত লাগিছে, নাম গাইছে তেখেতে, ভকত আমাৰ। এই ভকতজনে আকৌ আইতাকৰ লগত গাড়ী চলাই আছিলে, আৰু সেই গাড়ীৰ উৎপাততে এখন গাড়ী আনি দিলে ককাকে, ৱাকিং ট্ৰেইনিং, ৱাকাৰ ট্ৰেইনাৰৰ বাবে এখন আনি দিয়া হ'ল। আৰু পিছে আনিলে কি হ'ল, গাড়ীৰ যি জমক দেখি তেওঁ গাড়ীত নুঠে, এতিয়া কান্দোন আৰম্ভ কৰিছে দেখিছেনে। পিছে কেইদিনমান পাছত আকৌ চাব তেওঁ গাড়ী লৈ হেঁপাহ, গতিকে তেখেতৰ এয়া গাড়ীৰ লগত চিনাকি দেখুৱাই দিলোঁ আপোনালোককো, আজিলৈ আহোঁ। ভিডিঅ'টো যদি ভাল লাগে আমাৰ ভকতজনক এটা লাইক দিব দেই। আজিলৈ আহোঁ তেনেহ'লে, গুড নাইট, বাই বাই, আকৌ লগ পাম।